নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম ষষ্ঠ শ্ৰেণীৰ ক্লাছ ছিক্সৰ অসমীয়া কিতাপৰ পাঠ নম্বৰ 3, অসমীয়া ভাষাৰ বিকাশৰ কথা। এই যিটো পাঠ আছে, পাঠটোৰ বিষয়ে আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম। আজি আমি এইটো ভিডিঅ'ত বিশেষকৈ এই পাঠটোতনো আচলতে কি বিষয়বস্তু সোমাই আছে, আৰু এই পাঠটোত তোমালোকৰ যিমানকেইটা ইম্পৰ্টেণ্ট প্ৰশ্ন আছে, সেই প্ৰশ্নসমূহৰ উত্তৰ তোমালোকে কেনেকুৱা ধৰণে লিখিব লাগিব, সকলোবিলাক কথা আলোচনা কৰিম। গতিকে তোমালোক যদি ষষ্ঠ শ্ৰেণীত পঢ়ি থকা ছাত্ৰ নতুবা ছাত্ৰী হয়, তেনেহ'লে ভিডিঅ'টো শেষলৈকে নিশ্চয়কৈ চাই থাকিবা। ছাত্ৰ ছাত্ৰীসকল, প্ৰথমতে আমি পাঠটো পঢ়ি ল'ম, পঢ়ি পঢ়ি বুজি যাম, আৰু পঢ়ি পঢ়ি বুজি শেষ হোৱাৰ পাছত আমি প্ৰশ্নসমূহৰ উত্তৰ সম্পৰ্কে আলোচনা কৰিম, ঠিক আছে? অ'কে ছাত্ৰ ছাত্ৰীসকল, মন কৰাচোন, আধুনিক ভাৰতীয় ভাষাসমূহৰ ভিতৰত অসমীয়া ভাষা অন্যতম ঐতিহ্যপূৰ্ণ আৰু সমৃদ্ধশালী ভাষা। অসম ভূখণ্ডৰ বিভিন্ন জনগোষ্ঠীয় ভাষাৰ উপাদানেৰে অসমীয়া ভাষা বৈচিত্ৰময় হৈ উঠিছে। আন আন নব্য ভাৰতীয় আৰ্য ভাষাৰ তুলনাত অসমীয়া ভাষা মূলৰ পৰা আটাইতকৈ দূৰলৈ আঁতৰি আহিছে। পাঠটোৰ পৰা অসমীয়া ভাষাৰ বিকাশৰ বিষয়ে কিছু কথা জানিব পাৰিবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ ওচৰত যদি বৰ্তমান কিবা কাগজৰ পইচা আছে, 50 টকীয়া, 10 টকীয়া, 20 টকীয়া, 100 টকীয়া, নতুবা 1000 টকীয়া, নতুবা 500 টকীয়া, তাত মন কৰা সেই পইচাটোত কিছুমান লেংগুৱেজৰ নাম লিখা আছে। তোমালোকে মন কৰাচোন, অসমীয়া ভাষা যিটো আমাৰ অসমীয়া লেংগুৱেজ, সেই অসমীয়া লেংগুৱেজটো কেই নম্বৰত আছে? ছাত্ৰ ছাত্ৰীসকল, এই লেচনটোত বিশেষকৈ তোমালোকৰ আগত ভাষাৰ বিষয়ে, আমাৰ অসমীয়া ভাষাৰ বিষয়ে তোমালোকে এটা চমু আভাস পাবা, যে অসমীয়া ভাষাটো কেনেধৰণে উৎপন্ন হ'ল, কেনেধৰণে উৎপত্তি হ'ল, ঠিক আছে? তাৰ বিষয়ে তোমালোকে এটা আভাস পাবা। অসমীয়া ভাষা আছে, ইংৰাজী ভাষা আছে, উৰ্দু, হিন্দী, অৰুণাচলৰ নিজৰ ভাষা আছে, নেপালী ভাষা আছে, চাইনিজ আছে, কোৰিয়ান আছে, এই সকলোবিলাক এটা এটা ভাষা হয়, ঠিক আছে? ভাষা মানে কি? ভাষা হৈছে এনেকুৱা এটা বস্তু যাৰ সহায়ত নেকি আমি আমাৰ মনৰ ভাৱ, আৱেগ, অনুভূতি এইবিলাক বেলেগ এজন মানুহৰ আগত প্ৰকাশ কৰিব পাৰোঁ, ঠিক আছে? বুজি পাইছা? অ'কে, এতিয়া এই লেচনটোত কি বুজাব, এই লেচনটোত আচলতে তোমালোকে কি পঢ়িবলৈ পাবা? এই লেচনটোত তোমালোকে অসমীয়া ভাষাৰ বিকাশৰ বিষয়ে এটা আভাস পাবা, মানে অসমীয়া ভাষাটো কেনেধৰণে উৎপন্ন হ'ল, কেনেধৰণে তাৰ ক্ৰমবিকাশ হ'ল, বুজি পাইছা? অ'কে, আমি এতিয়া মেইন লেচনটোৰ পৰা আৰম্ভ কৰিম। সন্ধিয়া সময়ত নয়নাহত খুৰাকৰ কাষেতে বহিলহি। খুৰাকে সিহঁতৰ ইচ্ছাৰ কথা বুজিব পাৰি মিচিকাই হাঁহি সুধিলে, তোমালোকে আজি কি শুনিবা কোৱাচোন? ইফতিচামে ক'লে, খুৰা, যোৱাবাৰ আহোঁতে আপুনি অসমীয়া ভাষাৰ বিষয়ে ক'ম বুলি কৈছিল। তাৰমানে সন্ধিয়া সময়ৰ কথা, সন্ধিয়াৰ সময়ত নয়না আৰু ইফতিচাম, ইহঁত দুইটা, এটা ইফতিচাম আৰু নয়না, এই দুইটা ষ্টুডেণ্ট আহিলে, আহি পিনে খুৰাকৰ ওচৰত ক'লেহি যে, কি খুৰা, আজি আপোনাৰ পৰা কিবা শুনিব বিচাৰিছোঁ আমি। মানে সিহঁতৰ যি ৰিয়েকশ্যন, সিহঁতৰ ৰিয়েকশ্যন দেখি পিনে খুৰাকে গমেই পালে যে ইহঁতে কিবা এটা নহয় কিবা এটা কাৰণতে মোৰ ওচৰলৈ আহিলে। তাৰপিছত যেতিয়া খুৰাকে সুধিলে যে আজি তোমালোকে কিহৰ বিষয়ে জানিব বিচাৰিবা, তেতিয়া ইফতিচামে ক'লে যে, কি খুৰা, যোৱাবাৰ আহোঁতে আপুনি অসমীয়া ভাষাৰ বিষয়ে ক'ম বুলি কৈছিল। তাৰমানে অসমীয়া ভাষাৰ উৎপত্তিৰ বিষয়ে যোৱাবাৰ আহোঁতে খুৰাকে সিহঁতক ক'ম বুলি কৈছিলে, ঠিক আছে? অ'কে, নেক্সট মন কৰা, খুৰাকে লেপটপটো খুলি হাঁচিপতীয়া পুথিৰ অনুকৃতি উলিয়াই লৈ ক'লে, ঠিক আছে শুনা তেন্তে, আমাৰ অসমীয়া ভাষাটো বহুত পুৰণি, আনকি শ্ৰীমন্ত শংকৰদেৱৰ জন্মৰো বহুত আগতে অসমীয়া ভাষাত কাব্য ৰচিত হৈছিল। আমাৰ যি অসমীয়া ভাষা ন, আমি যিধৰণে অসমীয়া ভাষাত কথা বতৰা পাতোঁ, আমি গান গাওঁ, কবিতা গাওঁ, এই অসমীয়া ভাষাৰ যিটো অৰিজিন ন, মানে আমাৰ অসমীয়া ভাষাটো বহুত পুৰণি ভাষা হয়, তাৰমানে শংকৰদেৱৰ জন্মৰ আগৰ ভাষা হয় এইটো। এতিয়া শংকৰদেৱ কিমান চনত জন্ম হৈছিল তোমালোকে জানানে? 1449 চনত, নহয় জানো? অ'কে, এতিয়া 1449 চনৰ আগৰ ভাষা হয় অসমীয়া ভাষাটো, বুজি পাইছা? অ'কে, বহুত পুৰণি ভাষা হয়। মানে ত্ৰয়োদশ শতিকামানতে হেম সৰস্বতীয়ে প্ৰহ্লাদ চৰিত্ৰ নামৰ এখন পুথি ৰচনা কৰিছিল। এইটো তোমালোকৰ প্ৰশ্ন আহিব কিন্তু দেই, হেম সৰস্বতীয়ে ত্ৰয়োদশ শতিকাত ৰচনা কৰা পুথিখনৰ নাম কি? ইয়াৰ উত্তৰ কি? উত্তৰ হৈছে প্ৰহ্লাদ চৰিত্ৰ। তোমালোকে বহীত লিখি থৈ দিবা, আৰু প্ৰশ্ন আছে তোমালোকৰ, মই পিছত তোমালোকক সেইখিনি প্ৰশ্ন উত্তৰো কৈ দিম, ঠিক আছে? অ'কে, আজিলৈকে উদ্ধাৰ হোৱা প্ৰাচীন অসমীয়া পুথিবিলাকৰ ভিতৰত এইখনেই আটাইতকৈ পুৰণি পুথি। দেখিলা নাই, আৰু এটা প্ৰশ্ন উত্তৰ ইয়াত তোমালোকে পাই গ'লা। কি পালা বাৰু? আমাৰ অসমীয়া ভাষাৰ আটাইতকৈ প্ৰাচীন পুথিখনৰ নাম কি? উত্তৰ হৈছে প্ৰহ্লাদ চৰিত্ৰ। নয়নাই অলপ চিন্তা কৰি সুধিলে, তাৰমানে খুৰা, ত্ৰয়োদশ শতিকাতে অসমীয়া ভাষাৰ উৎপত্তি হৈছিল নেকি? নহয় নহয়, খুৰাকে হাঁহি ক'লে, এটা ভাষাৰ উৎপত্তি হৈ ভাষাটোৱে ৰূপ
পূৰ্ণ ৰূপ পাবলৈ বহু যুগ লাগে। তাৰ পাছতহে সেই ভাষাত লিখিত সাহিত্যৰ সৃষ্টি হ'ব পাৰে। প্ৰথমে এই ভাষাত অলিখিত সাহিত্য সৃষ্টি হয়। ছাত্ৰ ছাত্ৰীসকল, তাৰমানে যেতিয়া নেকি হেম সৰস্বতীয়ে ত্ৰয়োদশ শতিকাৰ মানে 1300 শতিকাৰ কথা কোৱা হৈছে, ঠিক আছে। এতিয়া কিমান চন বাৰু? এতিয়া 2000, এতিয়া 21শ শতিকা, কিন্তু 21শ শতিকাৰ কথা কোৱা নাই, 1300 শতিকা মানে 1300 শতিকাৰ কথা কৈছে, ঠিক আছে। অ'কে, যেতিয়া নেকি হেম সৰস্বতীয়ে প্ৰহ্লাদ চৰিত নামৰ যিখন পুথিখন 1300 শতিকাতে ৰচনা কৰিছিল বুলি যেতিয়া খুৰাকে ক'লে, তেতিয়া নয়নাই ক'লে যে কি, আৰে তেনেহ'লে অসমীয়া ভাষাটো 1300 শতিকাতে ক্ৰমবিকাশ হৈছিল নেকি, অসমীয়া ভাষাটো 1300 শতিকাতে উৎপত্তি হৈছিল নেকি, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে নয়নাৰ মনত, আৰু নয়নাই খুৰাকক সুধিলে। আৰু তেতিয়া খুৰাকে ক'লে, নহয় এইটো নহয়, এটা ভাষা উৎপত্তি হৈ ভাষাটোৱে পূৰ্ণ ৰূপ পাবলৈ বহু যুগ লাগে। মানে এটা ভাষা উৎপত্তি হোৱাৰ পাছত সেই ভাষাটো সম্পূৰ্ণ ৰূপ পাবলৈ বহুত দিন লাগে। অ'কে, বুজি পালা? তাৰ পাছতহে সেই ভাষাত লিখিত সাহিত্যৰ সৃষ্টি হ'ব পাৰে। মানে সেই ভাষাটোৱে পূৰ্ণ ৰূপ পোৱাৰ পাছতহে, মানে ভাষাটোৰ সম্পূৰ্ণ গঠন হৈ যোৱাৰ পাছতহে এটা সাহিত্যৰ সৃষ্টি হ'ব পাৰে সেই ভাষাটোক লৈ পিনে। বুজি পালা? মানে লিখিত সাহিত্যৰ কথা ইয়াত কোৱা হৈছে। প্ৰথমে এই ভাষাত অলিখিত সাহিত্যৰ সৃষ্টি হয়। অলিখিত সাহিত্য মানে কি? অলিখিত সাহিত্য মানে হৈছে মুখে মুখে প্ৰচলিত হোৱা সাহিত্য। বুজি পালা? অ'কে, অলিখিত সাহিত্য মানে কি খুৰা? তোমালোকৰ এইটো এটা প্ৰশ্নই আছে দেখিলানে, তোমালোকৰ তলত প্ৰশ্নটো আছে বাৰু, কিন্তু ইয়াত প্ৰশ্নটো উত্তৰ এডোখৰতে পাই যাবা। চোৱা, অলিখিত সাহিত্য মানে হ'ল যিবোৰ সাহিত্য আখৰেৰে লিখা নহয়, বৰং মানুহৰ মুখে মুখেহে প্ৰচলিত হয়, সেইবাবে ইয়াক মৌখিক সাহিত্য বুলিও কোৱা হয়। মই তোমালোকক অলৰেডি ক'লোঙেই, নহয় জানো? অলিখিত মানে হৈছে লিখিত নোহোৱা, নিলিখা, বুজি পালা? যিবোৰ লিখিত নহয় বৰং মুখে মুখেহে প্ৰচলিত হয়, সেইবিলাককে তেনেকুৱাবিলাক সাহিত্যকে অলিখিত সাহিত্য বুলি কোৱা হয়। অ'কে, বুজি পালা? অ'কে, আখৰ চিনি নোপোৱা মানুহে হয়তো অতি পুৰণি কালতে অসমীয়া ভাষাত এনে সাহিত্য চৰ্চা কৰিছিল, বুজিলানে? যেতিয়া পুৰণি কালত বহুত বছৰ বছৰ আগতে যেতিয়া নেকি মানুহ গুহাত বসবাস কৰিছিল, তেতিয়া মানুহৰ মাজত আখৰৰ আৱিষ্কাৰ হোৱা নাছিল, ঠিক আছে। আৰু আখৰৰ আৱিষ্কাৰ নোহোৱাৰ কাৰণে তেওঁলোকে অলিখিত সাহিত্যৰ ব্যৱহাৰ কৰিছিল, মানে মুখে মুখে কথা কৈছিল তেওঁলোকে। বুজি পালা? অ'কে, বুজিলোঁ খুৰা, ইয়াতো বুজিলোঁ খুৰা আছে, দেখিছা? তোমালোকেও মই ভাবোঁ বুজি পাইছা। যদি মই যিখিনি কথা তোমালোকক বুজাইছোঁ যদি বুজি পাইছা, তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিবা আৰু কমেণ্ট কৰি পিনে জনাবা, ঠিক আছে? অ'কে, বুজিলোঁ খুৰা। এতিয়া শুনা, ভাষা পৰিৱৰ্তনশীল, অসমীয়া ভাষাও যুগে যুগে পৰিৱৰ্তিত হৈ আহি আছে। 7ম শতিকামানলৈ পূব আৰু উত্তৰ পূব ভাৰতত প্ৰায় একে ভাষাৰ প্ৰচলন আছিল। তাৰো আগতে অসমত, অৰ্থাৎ তেতিয়াৰ কামৰূপ ৰাজ্যত প্ৰচলিত ভাৰতীয় ভাষাটোক দুই এটাকৈ স্থানীয় শব্দ সোমাবলৈ লৈছিল, কাৰণ অতি পুৰণি কালৰে পৰা অসম বিভিন্ন জনগোষ্ঠীৰ নিগাজী আভাসভূমি, সকলোৰে মাজত ভাষা, সংস্কৃতি আৰু ভাৱৰ আদান প্ৰদান হৈছিল, ফলত ইটো ভাষাৰ উপাদান সিটো ভাষাত স্বাভাৱিকভাৱে সোমাই পৰিছিল। তাৰমানে ছাত্ৰ ছাত্ৰীসকল, আমাৰ সমাজখন পৰিৱৰ্তনশীল, আমাৰ প্ৰকৃতি পৰিৱৰ্তনশীল, নহয় জানো? বৰ্তমান বহাগ মাহ চলি আছে, বহাগ মাহত গছ লতাই ধুনীয়া ধৰণৰ ধুনীয়াকৈ গছত ধুনীয়া ধুনীয়া কুঁহিপাত মেলিছে, কিন্তু লাহে লাহে যেতিয়া আঘোণ পুহ পাবগৈ, মাঘ মাহ পাবগৈ, সেই গছৰ পাত নাইকিয়া হৈ যাব। তাৰমানে প্ৰকৃতি হৈছে পৰিৱৰ্তনশীল, আমাৰ সমাজখনো পৰিৱৰ্তনশীল, ঠিক তেনেকুৱা ধৰণে ভাষাও পৰিৱৰ্তনশীল। বুজি পাইছা? যেতিয়া নেকি অসমীয়া ভাষাটো গঠন হ'ল, অসমীয়া ভাষা অসমতে গঠন হৈছে, এইটো কথা বুজি পাইছানে তোমালোকে? অ'কে, কিন্তু আমাৰ অসমত কিমান জনগোষ্ঠী, কিমান ভাষা ভাষী, কিমান ভিন্ন ভিন্ন জনগোষ্ঠীয়ে বসবাস কৰে, তোমালোকে এইটো কথা জানা চাগে? অসমীয়া, বড়ো, দেউৰী, মিচিং, কাৰ্বি, নেপালী, লটছ অফ, বহুত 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 কৃষ্টি সংস্কৃতিৰ লোকে বসবাস কৰে, ফলত অসমীয়া ভাষাত তেওঁলোকৰো যি ভাষা, ঠিক আছে, অসমীয়া ভাষাত মিচিং নতুবা দেউৰীসকলৰো যি ভাষা, সেই দেউৰী ভাষাৰ পৰাও এটা দুটা শব্দ আহি পিনে অসমীয়া ভাষাত যোগ হ'লহি, ফলত ভাষাটোৰে এটা নতুন ৰূপ পালে। বুজি পাইছা চাগে? অ'কে, নেক্সট মন কৰা, ভাষাৰ উপাদান মানে কি খুৰা? নয়নাই সুধিলে। খুৰাকে উত্তৰ দিলে, ধ্বনি, ৰূপ, শব্দ, বাক্য আদিয়েই ভাষাৰ উপাদান। তোমালোকৰ এটা প্ৰশ্নও আছে কিন্তু দেই, ভাষাৰ উপাদান কেইটা কি কি? উত্তৰ তোমালোকে কি লিখিব লাগিব? উত্তৰ তোমালোকে লিখিব লাগিব, ধ্বনি, ৰূপ, শব্দ, বাক্য আদিয়েই হৈছে ভাষাৰ উপাদান। বুজি পালা? অ'কে, শুনা, এতিয়া অসমীয়া ভাষাটো মূলতে আৰ্যসকলে কোৱা ভাষাৰে
বিকশিত রূপ যদিও স্থানীয় জাতি জনজাতি উপজাতি আদির ভাষার উপাদানে সমৃদ্ধ হয়ে আনুমানিক দশম শতিকামানত ই সক্রিয় রূপ লাভ করবলে আরম্ভ করিলে। খুড়াকর কথাখিনি শুনি নয়নার বর ভাল লাগিল। তাই ইফতিসামর মুখলৈ চাই সুধিলে, বুঝিলিনে এতিয়া? ইফতিয়ে তাইলৈ চাই হাঁহিলে, ৰবা ৰবা, মোৰ কথা শেষ হোৱাই নাই। নহয়, খুড়াকে ক'লে, কোৱা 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 খুড়া, নয়নাৰ সঁহাৰি দিলে। শুনা, দশম শতিকাতে যে অসমীয়া ভাষাই আজিৰ ৰূপ লৈছিল তেনে নহয়, মানে এনে নহয়। মই আগতেই কৈছোঁ যে ভাষা পৰিৱৰ্তনশীল। প্ৰাক শংকৰী যুগৰ অসমীয়া ভাষাৰ লগত বৰ্তমানৰ অসমীয়া ভাষা নিমিলে। প্ৰাক শংকৰী যুগ বুলি কোনটো যুগক কোৱা হয় খুড়া? ইফতিসামে সুধিলে। শংকৰী যুগৰ আগৰ যুগটো হ'ল প্ৰাক শংকৰী যুগ। ছাত্ৰ ছাত্ৰীসকল চোৱা, মই তোমালোকক আগতে কৈছিলোঁ, কি বুলি কৈছিলোঁ, মই তোমালোকক আগতে কৈছিলোঁ যে কি, অসমীয়া ভাষাত হেম সৰস্বতীয়ে ত্ৰয়োদশ শতিকাত, মানে 1300 শতিকাত এখন কিতাপ ৰচনা কৰিছিলে, এখন পুথি ৰচনা কৰিছিলে, আৰু পুথিখনৰ নাম কি? পুথিখনৰ নাম হৈছে প্ৰহ্লাদ চৰিত্ৰ। এতিয়া 1400 শতিকাত কি হ'ল? 1400 শতিকাত শংকৰদেৱৰ আৱিৰ্ভাৱ ঘটিল, শংকৰদেৱ জন্ম হ'ল 1449 খ্ৰীষ্টাব্দত, নহয় জানো? অ'কে, এতিয়া অসমীয়া ভাষাৰ যি উৎপত্তি সময়টো শংকৰদেৱৰ আগৰ আগৰ বুলি কোৱা হৈছে, ঠিক আছে? সেইকাৰণে হেৰিয়ে সুধিছে যে কি, ইয়াত যিটো প্ৰাক শংকৰী যুগ, ঠিক আছে, প্ৰাক শংকৰী মানে হৈছে শংকৰদেৱৰ জন্মৰ আগৰ সময়ছোৱা, তাৰমানে মানে 1400 শতিকাৰ আগৰ কথাটো কোৱা হৈছে। 1400 শতিকাৰ আগৰ মানে কি, 1100 শতিকা, 1200 শতিকা, 1300 শতিকাৰ কথা কোৱা হৈছে, বুজি পালা? আগৰ মানে বুজি পাই আছে আৰু কিমান আগৰ, ঠিক আছে? অ'কে, কিন্তু ইয়াত এইটো কথাই কোৱা হৈছে যে কি, প্ৰাক শংকৰী যুগৰ অসমীয়া ভাষাৰ লগত বৰ্তমান অসমীয়া ভাষাৰ নিমিলে। মানে শংকৰদেৱৰ আগতে যি অসমীয়া ভাষা আছিল অসমত, সেই অসমীয়া ভাষা বৰ্তমানৰ অসমীয়া ভাষাৰ লগত নিমিলে। কাৰণটো মই তোমালোকক আগতে কৈ আহিছোঁ, কাৰণ অসমত বিভিন্ন ধৰণৰ ভাষা ভাষিক লোকে বসবাস কৰে, বিভিন্ন ধৰণৰ ভাষা আছে, তেওঁলোকৰ নিগাজী ভাষা আছে, সেই ভাষাসমূহৰ লগত আমাৰ অসমীয়া ভাষাৰো সংমিশ্ৰণ ঘটিছে, মিহল খাই গৈছে, হানমিহলি হৈছে। অ'কে, বুজি পাইছা? যদি বুজি পাইছা ন, একদম ভিডিঅ'টো এটা লাইক কৰি দিয়া। ইমান সৰলকৈ তোমালোকক বুজাইছোঁ মই, তোমালোকৰ হয়তো তোমালোকৰ স্কুলৰ টিচাৰে এনেকুৱা ধৰণে নুবুজাইছেগৈ, যদি মোৰ নিচিনা তোমালোকৰ স্কুলৰ টিচাৰে বুজায় তেনেহ'লে কমেণ্ট কৰি জনাবা, ঠিক আছে? অ'কে, নেক্সট মন কৰা ছাত্ৰ ছাত্ৰীসকল, শংকৰী যুগৰ আগৰ যুগটো হ'ল প্ৰাক শংকৰী যুগ। প্ৰাক মানে আগৰ, মূল শব্দৰ আগত প্ৰাক ব্যৱহাৰ কৰিলে আগৰ কাল, স্তৰ ইত্যাদিক বুজায়। তোমালোকক মই অলৰেডি ক'লোঁ এইখিনি কথা, নহয় জানো? প্ৰাক মানে হৈছে আগৰ, ঠিক আছে, আৰু শংকৰী মানে হৈছে শংকৰদেৱৰ সময়ছোৱা, মানে শংকৰদেৱৰ সময়ছোৱাৰ প্ৰাক মুহূৰ্ত, মানে আগৰ মুহূৰ্ত, বুজি পালা? একদম ইজি হয়, বহুত উজু হয় এইবিলাক বুজি পাবৰ কাৰণে, একদম ভাতৰ লগত পানী খোৱা কাম, ঠিক আছে? অসমীয়া ভাষাটোৱে ইংৰাজসকলৰ দিনত নতুন ৰূপ লাভ কৰিলে। শুনি আচৰিত হ'বা আৰু ভালো পাবা যে পূৰ্বতে অসমীয়া নামটোৰ প্ৰচলন নাছিল। ইংৰাজ আমোলৰ সময়তহে অসমীয়া শব্দটো বেছিকৈ ব্যৱহৃত হ'বলৈ ধৰে। সেই সময়তে ডেস্ক বেঞ্চ, টেবুল, চকলেট, পেন, ফুটবল, বিস্কুট আদি অগণন ইংৰাজী শব্দ আমাৰ ভাষাত সোমাই পৰিল। ছাত্ৰ ছাত্ৰীসকল, যেতিয়া নেকি ইংৰাজসকলে আমাৰ ভাৰতবৰ্ষত ৰাজত্ব কৰি আছিলে, ঠিক আছে, সেই সময়ছোৱাত এতিয়া যিহেতু অসমতো সেইটো সময়ত ব্ৰিটিছ ৰাজৰ প্ৰভাৱ পৰিছিলে। ব্ৰিটিছে আমাৰ, তোমালোকে জানা চাগে, ব্ৰিটিছে ভাৰতবৰ্ষত ৰাজত্ব কৰিছিলে বুলি এটা সময়ত ভাৰতবৰ্ষক মানে নিজৰ জেপত ভৰাই ৰাখিছিলে, শুনিছা চাগে ক'ৰবাত, নহয় জানো? চ' এই যিবিলাক ৱৰ্ড ন, বেঞ্চ, ডেস্ক, চকলেট, টেবুল, পেন, বিস্কুট, ফুটবল, এইবিলাক এটা এটা ইংৰাজী শব্দ হয়, আৰু ইংৰাজসকলৰ আগমনৰ পাছত এই যিবিলাক শব্দবিলাক আমাৰ অসমীয়া ভাষাত সোমাই পৰিল। অ'কে, বুজি পাইছা? তেতিয়াও আৰু হয়তো ভৱিষ্যতেও অসমীয়া নামটোৰে আমাৰ চিৰচেনেহী ভাষাজননী পৰিচিত হৈ থাকিব। খুড়াকে অলপ চিন্তা কৰি ক'লে, লগতে জানি থোৱা যে অসমীয়া ভাষাৰ বিকাশৰ আলোচনাৰ ক্ষেত্ৰত বৈদিক সংস্কৃত প্ৰাকৃত আৰু অপভংগ ভাষাস্ত্ৰবোৰৰ বিষয়েও অধ্যয়ন কৰিব লাগে। ডাঙৰ হ'লে নিশ্চয় এই বিষয়ে ভালদৰে জানিব পাৰিবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যেতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰিবা, হায়াৰ ছেকেণ্ডেৰী পাছ কৰি যেতিয়া তোমালোকে বি এ কৰিবা, যদি মন থাকে, তেতিয়া যদি বি এত তোমালোকে যদি অসমীয়াত মেজৰ লোৱা, আছামিছত মেজৰ লোৱা, তেতিয়া তোমালোকে এই যিবিলাক কথা ন, অসমীয়া ভাষা কেনেধৰণে উৎপন্ন হ'ল, কোনটো ৱৰ্ডে কোনবিলাক মিনিং বুজায়, সকলোবিলাক কথা পুংখানুপুংখভাৱে তোমালোকে অধ্যয়ন কৰিবলৈ সক্ষম হ'বা, বুজি পালা? ছাত্ৰ ছাত্ৰীসকল, লেচনটো শেষেই হ'ল,
ইমানটোৱে আছিলে লেচনটোত। মই ভাবোঁ তোমালোকৰ সকলোবিলাক কথা ভালদৰে ক্লিয়াৰ হ'ল। মই যিমান পাৰিলোঁ তোমালোকক উজুকৈ সহজ সহজ অসমীয়াত বুজাই দিবলৈ চেষ্টা কৰিলোঁ, ঠিক আছে? অ'কে ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি দুটামান প্ৰশ্নৰ উত্তৰৰ বিষয়ে আলোচনা কৰিম। এক নম্বৰ প্ৰশ্নটো হৈছে, নয়নাহঁতে খুৰাকৰ পৰা কিহৰ বিষয়ে শুনিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল? উত্তৰত তোমালোকে লিখিবা, নয়নাহঁতে খুৰাকৰ পৰা অসমীয়া ভাষাৰ উৎপত্তিৰ বিষয়ে শুনিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল। দুই নম্বৰৰ প্ৰশ্ন, হেম সৰস্বতীয়ে ৰচনা কৰা তোমাৰ পাঠত উল্লেখ থকা পুথিখনৰ নাম কি? পুথিখনৰ নাম কি আছিলে, কি আছিলে বাৰু ছাত্ৰ ছাত্ৰীসকল? পুথিখনৰ নাম হৈছিলে পলাক চৰিত্ৰ। মনত ৰ'ল? অ'কে। অলিখিত বা মৌখিক সাহিত্য মানে কি? যিবিলাক সাহিত্য সাধাৰণতে লিখিত ৰূপত নাথাকে তেনেকুৱাবিলাক সাহিত্যকে অলিখিত নতুবা মৌখিক সাহিত্য বুলি কোৱা হয়। মানে লিখিত ৰূপত নাথাকে, লিখিত হৈ দিয়া নাথাকে। আমি যিধৰণে এখন নভেল পঢ়োঁ, যিধৰণে আমি এখন উপন্যাস পঢ়োঁ, এখন কিতাপ পঢ়োঁ, ঠিক তেনেকুৱা ধৰণে অলিখিত সাহিত্যত তেনেকুৱা ধৰণে লিখিত হৈ দিয়া নাথাকে। বস্তুটো মানে কিংবদন্তি হয়, মানে মুখে মুখে প্ৰচলন হয়, ঠিক আছে? বুজি পালা চাগে? অ'কে। ঘৰ নম্বৰটো মন কৰা, ভাষাৰ দুটা উপাদানৰ নাম লিখা। উত্তৰত কি লিখিবা? ভাষাৰ উপাদানকেইটা কি কি আছিলে বাৰু? তোমালোকে ইয়াত তোমালোকক ইয়াত দুটাহে লিখিবলৈ কৈছে। তোমালোকে উত্তৰত লিখিবা ধ্বনি, ৰূপ নতুবা শব্দ নতুবা বাক্য। মানে ভাষাৰ দুটা উপাদান হৈছে ধ্বনি আৰু শব্দ। এনেকুৱা ধৰণে লিখি দিবা, তোমালোকে 100% নম্বৰ পাবাই। অ'কে ছাত্ৰ ছাত্ৰীসকল, 9 নম্বৰ প্ৰশ্নটো মন কৰা, অসমীয়া ভাষাটোৱে কেতিয়া স্বকীয় ৰূপ লাভ কৰিবলৈ আৰম্ভ কৰিলে? উত্তৰটো হৈছে, অসমীয়া ভাষাটোৱে ইংৰাজৰ যি ৰাজত্বৰ সময় ইংৰাজৰ ৰাজত্বৰ সময়ত স্বকীয় ৰূপ লাভ কৰিবলৈ সক্ষম হৈছিল। এনেকুৱা ধৰণে তোমালোকে লিখিবা, মানে ইংৰাজসকলৰ কালত, ইংৰাজসকলৰ সময়ত অসমীয়া ভাষাটোৱে স্বকীয় ৰূপ পাবলৈ আৰম্ভ কৰিছিল। ছাত্ৰ ছাত্ৰীসকল, একেবাৰে শেষৰ প্ৰশ্ন মন কৰা, অসমীয়া শব্দটোৰ প্ৰচলন কাৰ আমোলত বেছিকৈ হৈছিল? উত্তৰ হৈছে, অসমীয়া শব্দটোৰ প্ৰচলন ব্ৰিটিছৰ আমোলত বেছিকৈ হৈছিল। অ'কে ছাত্ৰ ছাত্ৰীসকল, বুজি পালা চাগে? মই ইমান ধুনীয়াকৈ তোমালোকক সহজ অসমীয়াত বুজাই দিলোঁ লেচনটো, বুজি পালা চাগে, নহয় জানো? ছাত্ৰ ছাত্ৰীসকল, এইটোৱে আছিল তোমালোকৰ অসমীয়া ভাষাৰ বিকাশৰ কথা নামৰ পাঠ। পাঠটো সম্পূৰ্ণ প্ৰশ্নটোৰ উত্তৰৰ বিষয়ে ক'লোঁ, তোমালোকক বুজায়ো দিলোঁ। মই ভাবোঁ তোমালোকৰ সকলোখিনি কথা ভালদৰে ক্লিয়াৰ হ'ল, ঠিক আছে? যদি ভিডিঅ'টো ভাল পালা এটা লাইক কৰি দিবা, ইমান ধুনীয়াকৈ বুজাই দিলোঁ। আৰু যদি চেনেলত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'বা। থেংক ইউ।